নমস্কাৰ বন্ধুসকল, সংকোচ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, ভাওনা যাক অসমীয়া সমাজে সন্মান কৰে, যাক অসমীয়া সমাজে শ্ৰদ্ধা কৰে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অসমীয়া সমাজলৈ অমূল্য সম্পদ হিচাপে ভাওনা আগবঢ়াই থৈ গৈছিল। কিন্তু সেই ভাওনা আজি কিমান সুৰক্ষিত? বন্ধুসকল, আপোনাৰ আৰু মোৰ সকলোৱে প্ৰিয় এজন অভিনেতাই এনে কাম কৰিব বুলি হয়তো কোনেও ভবা নাছিলে। ইয়াক আৰক্ষীয়ে অতি সোনকালে ব্যৱস্থা ল'বলৈ মই আহ্বান জনাইছোঁ। বন্ধুসকল, বেহাবাৰী আউটপোষ্টৰ দৰে অসমৰ জনপ্ৰিয় এখন ধাৰাবাহিকৰ অভিনেতাৰ অৰ্থাৎ সকলোৱে পৰিচিত মোহন আৰু মুকুতা, যাক সকলোৱে চিনি পায়, যাৰ অভিনয় চাই সকলোৱে ভাল পায়, কিন্তু তেওঁলোকে এখন ভাওনাত যি ভাওনাৰ বিকৃত ৰূপ দিবলৈ চেষ্টা কৰিছিল আধুনিকতাৰ নামত, এয়া সঁচাকৈ লজ্জাজনক ঘটনা। প্ৰথমতে সেই দুটামান ক্লিপ আছে, সেই ক্লিপকেইটা চাই লওঁ আহক। বন্ধুসকল, আপোনালোকে হয়তো ইতিমধ্যেই দেখিলে যে কিদৰে বিকৃত ৰূপ দিবলৈ চেষ্টা কৰিছে আমাৰ অসমৰ স্বাভিমান, অসমীয়া সন্মান, অসমীয়া শ্ৰদ্ধাৰ ভাওনা। সঁচাকৈ ইয়াক লৈ আমি লজ্জাজনক হৈছোঁ। আমি অসমৰ দুজন অভিনেতাৰ পৰা এনেখিনি আশা কৰা নাছিলোঁ। অসমীয়া ভাওনাক যি বিকৃত ৰূপ দিবলৈ চেষ্টা কৰিছে, ইয়াক অতি সোনকালে আৰক্ষীয়ে, অসম চৰকাৰে ব্যৱস্থা লওক। তেখেত এজন যিমানেই ডাঙৰ অভিনেতা নহওক কিয়, তেখেতক আমি ভাল পাওঁ। মোহন আৰু মুকুতাৰ অভিনয় চাই আমি সঁচাকৈ ভাল পাওঁ। তেখেত মোৰ ব্যক্তিগতভাৱে এজন ভাল অভিনেতা, কিন্তু তেখেতৰ দ্বাৰা এনে ভিত্তিহীন কৰ্ম আমি কেতিয়াও ছাপোৰ্ট নকৰোঁ। আপোনালোকে কিভাবে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আধুনিকতাৰ নামত ভাওনাক এনেকৈ বিকৃত ৰূপ দিব পৰা যায় নেকি? এনে কিয় কৰিলে? তেখেতক কি শাস্তি প্ৰদান কৰাটো উচিত? আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে সকলোৱে গম পায় যে অসমৰ দুজন অভিনেতাই এনে কাম কৰিবলৈ ক'ত সাহস পালে। আমি তেখেতলোকক মৰম কৰোঁ, তেখেতলোকৰ অভিনয় চাই, কিন্তু এনেকুৱা ফকতে আমি কেতিয়াও ছাপোৰ্ট নকৰোঁ। চ' বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো যিমানে চাই আছে সিমানেই ভিডিঅ'টো শ্বেয়াৰ কৰক, তেতিয়াহে সকলো অসমবাসী ৰাইজে গম পাব। ভিডিঅ'টো দেখাৰ লগে লগে সবাই ধন্যবাদ থাকে, যিমান পাৰে সিমান শ্বেয়াৰ কৰক, নতুন যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।